সুপারফাস্ট প্রাইম টাইম 100 ৰ হৈতে ষ্টুডিঅত মই পাপৰি আৰম্ভ কৰিবলৈ ওলাইছো মহানগৰী হাতগাঁৱত এক জঘন্য ঘটনা সংঘটিত হৈছে দিব্যাংগ বৃদ্ধা মাতৃ আৰু কন্যাক দলবদ্ধ ধৰ্ষণ আৰু পাখণ্ডৰ ধৰ্ষণৰ পিছত গুপ্তাংগত জলকীয়া গুৰি হানি আখুৰি নিৰ্যাতন মুমূৰ্ষ অৱস্থাত উদ্ধাৰ মাতৃ কন্যা এই শিহৰণকাৰী ধৰ্ষণ কাণ্ডত জড়িত চাৰি লম্পতক গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ হৈছে অমিত প্ৰধান বিমল ছেত্ৰী ছায়া প্ৰধান সন্ধিয়া সোণাৰ এতিয়াও পলাতক আন চাৰি অভিযুক্ত অভিযুক্ত অমিত প্ৰধানৰ পিতৃৰে আছিল যুৱতীগৰাকীৰ অবৈধ সম্পৰ্ক যুৱতীগৰাকীৰ সৈতে পিতৃৰ এই সম্পৰ্ক সহজভাৱে ল'ব পৰা নাছিল অমিতৰ পৰিয়ালে অভিযুক্ত অমিত প্ৰধানৰ পিতৃৰ নাম হৈছে অৰুণ প্ৰধান খুবত সাত সংগীৰ সৈতে মাতৃ আৰু কন্যাক দলবদ্ধ বলৎকাৰ অমিতৰ 17 মে'ত সংঘটিত হৈছিলে নাৰকীয় ঘটনা সংগীতা ৱালিউল কাণ্ডৰ চাৰ্জশ্বীট দাখিল কামৰূপ চি জি এম আদালতৰ চাৰ্জশ্বীট দাখিল মহানগৰ আৰক্ষীৰ শিশু নিৰ্যাতনৰ ঘটনাৰ আংশিক অভিযোগনামা দাখিল এতিয়ালৈকে অহা নাই ফৰেনচিক পৰীক্ষাগাৰৰ তথ্য গুৱাহাটী বিমানবন্দৰত ভয়ংকৰ দুৰ্ঘটনাৰ পৰা কথমপি প্ৰাণ ৰক্ষা দুই মন্ত্ৰী মন্ত্ৰী ৰঞ্জিত দাস আৰু বিমল বৰাৰ প্ৰাণ ৰক্ষা দুই মন্ত্ৰী ভ্ৰমণ কৰা বিমানৰ কাৰিকৰী বিজুতি ডিব্ৰুগড় অভিমুখী ইণ্ডিগ' বিমানৰ ইঞ্জিন বিকল ৰানৱেতে বিজুতি ধৰা পৰাত কথমপি ৰক্ষা অসম আৰক্ষীৰ আৰু এজনক চাকৰিৰ পৰা বৰ্খাস্ত কনিষ্টেবল মিয়া চান্দালিক বৰ্খাস্ত ঘোষ লৈ ধৰা পৰিছিল কনিষ্টেবল মিয়া চান্দালি বিভাগীয় তদন্তৰ পিছত মিয়া চান্দালিক চাকৰিৰ পৰা বৰ্খাস্ত কৰা হয় বিগত কেইদিনত 4 জন আৰক্ষীক চাকৰিৰ পৰা বৰ্খাস্ত কৰা হয় ভগ্ৰাপাৰৰ অ চি বিমান চন্দ্ৰ ৰয়ক বৰ্খাস্তৰ পিছতে আন 3 জনক বৰ্খাস্ত কৰা হৈছে কনিষ্টেবল মিয়া চান্দালি কনিষ্টেবল সৰস্বতী হাজনু আৰু কনিষ্টেবল নিপু কলিতাক বৰ্খাস্ত উপ পৰিদৰ্শক বদ্ৰী প্ৰসাদ বাৰুৱতীও বিপদত পৰাৰ সম্ভাৱনা প্ৰমাদ স্বাভাৱিক হৈছে মণিপুৰৰ জনজীৱন 5 জুলাইৰ পৰা মণিপুৰত খুলিব বিদ্যালয় প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে খোলাৰ সিদ্ধান্ত চৰকাৰৰ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি পৰৱৰ্তী সময়ত নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈ খুলি দিয়াৰ সিদ্ধান্ত ইতিমধ্যে এই সন্দৰ্ভত 6টা শৈক্ষিক সংগঠনৰ সৈতে আলোচনাত মিলিত হয় ৰাজ্যখনৰ শিক্ষামন্ত্ৰীগৰাকী সংবাদমেলত এই ঘোষণা মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ ইপিনে নিয়ন্ত্ৰিত এলেকাত নিৰাপত্তা বাহিনীয়ে ব্যক্তিগত বাংকাৰ আঁতৰাইছে বুলিও মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকী অৱশ্যে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে অধিক তৎপৰ হৈ আছে নিৰাপত্তা বাহিনী আনহাতে কৃষি কৰ্ম আৰম্ভ কৰাৰ 5খন জিলাত অতিৰিক্ত 2000 আৰক্ষী নিয়োগ কৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী এন বীৰেন সিং আভ্যন্তৰীণ কন্দলত জৰ্জৰিত ৰাজ্যিক বিজেপি ন পুৰণি বিজেপিৰ বিভাজন স্পষ্ট গুৱাহাটী দৰং বঙাইগাঁৱৰ পিছত এবাৰ নলবাৰী বিজেপিৰ কাৰ্যালয় উদ্বোধনী অনুষ্ঠানত উপেক্ষিত খুদ প্ৰাক্তন বিধায়ক অশোক শৰ্মা নলবাৰী জিলা বিজেপিৰ নৱনিৰ্মিত কাৰ্যালয়ত অশোক শৰ্মাৰ ফটো নথকাক লৈ প্ৰতিক্ৰিয়া প্ৰাক্তন বিধায়ক অশোক শৰ্মাৰ বাহিৰে কাৰ্যালয়ত আছে বৰক্ষেত্ৰীয় সমষ্টিৰ বিধায়ক নাৰায়ণ ডেকাকে ধৰি বহুকেইগৰাকীৰ ফটো গুৱাহাটী আই আই টিৰ 25তম সমাৱৰ্তন আৰু এই অনুষ্ঠানত উপ ৰাষ্ট্ৰপতি জগদীপ ধনখৰৰ অংশগ্ৰহণ আই আই টিৰ 25তম সমাৱৰ্তনৰ পূৰ্বে মা কামাখ্যা ধামত শপত নিক লগতে পূজা অৰ্চনা কৰিলে উপ ৰাষ্ট্ৰপতিগৰাকী বিজেপিৰ এছ চি মৰ্চাৰ ৰাজ্যিক সম্পাদক জ্যোতিষ বনিয়াৰ বিৰুদ্ধে ইটোৰ পাছত সিটোকৈ গুৰুতৰ অভিযোগ এগৰাকী এছ চি মৰ্চাৰ মহিলা কৰ্মীয়ে শাৰীৰিক মানসিক আতিশয্য চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপনৰ পাছত ধন দাবী অশালীন ব্যৱহাৰৰ অভিযোগ আন এগৰাকী মহিলা 16 আগষ্টৰ পৰা ৰাজ্যৰ আৰক্ষীৰ হ'ব বি এম আই পৰীক্ষা পেটৰ আৰক্ষীৰ পেট কমাবলৈ ডিজিপিয়ে দিছিল নিৰ্দেশ 45 দিনৰ ভিতৰত সকলোকে ফিট হ'বলৈ নিৰ্দেশ দিছিল ডিজিপিয়ে ডিজিপিৰ নিৰ্দেশৰ পূৰ্বে ডি আই জি বিবেক ৰাজ কুকৰেলে প্ৰমাণ কৰিব বিচাৰিলে সকলোৱে হ্ৰাস কৰিব পাৰে শৰীৰৰ অতিৰিক্ত ওজন সেই কথাই প্ৰমাণিত কৰিলে সোণাপুৰৰ এলেঙাৰ কিশোৰীক ধৰ্ষণ কৰি হত্যা কৰা ঘটনাৰ তদন্ত আৰম্ভ হৈছে হত্যাকাৰী বাবুল টুমুঙৰ লগত লৈ ঘটনাস্থলীত ক্ৰাইম চিন প্ৰস্তুত কৰে আৰক্ষীয়ে বাবুল টিমুঙক লৈ ভিডিঅ'গ্ৰাফিও কৰে সোণাপুৰ আৰক্ষীয়ে কিশোৰীগৰাকীক ধৰ্ষণ কৰি হত্যা কৰাৰ ঘটনাৰ বৰ্ণনা বাবুল টুমুঙৰ ঘটনাস্থলীত আৰক্ষীয়ে উদ্ধাৰ কৰে কিশোৰীগৰাকীৰ মোবাইল আৰু বেগ 28 জুনত বাবুল টুমুঙে ঘন জংঘলেৰে আৱৰা তামোলৰ বাগানত ধৰ্ষণ কৰি হত্যা কৰিছিল কিশোৰীগৰাকীক হত্যাৰ পিছত বাবুল টুমুঙে দিগাৰু নৈত পেলাই দিছিল কিশোৰীগৰাকীৰ মৃতদেহ ঢেকিয়াজুলিৰ ধীৰাই চাহ বাগিচাত অচিনাক্ত মহিলাৰ মৃতদেহ উদ্ধাৰ চাহ বাগিচাৰ নলাত উদ্ধাৰ হয় মহিলাগৰাকীৰ মৃতদেহ ঘটনাস্থলীত ট্ৰলি বেগ কাপোৰ ইত্যাদি উদ্ধাৰ হৈছে ঢেকিয়াজুলি আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি অব্যাহত ৰাখিছে তদন্ত মৰিগাঁৱত 2 চাইবাৰ অপৰাধী গ্ৰেপ্তাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বাবুল ইছলাম আৰু ৰুকুদুদ্দিনক বোৱালগুৰিৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে 2 অপৰাধী জব্দ কৰা হৈছে 167খন চিম কাৰ্ড 6খন এ টি এম কাৰ্ড 4খন বেংক পাছবুক 3খন আধাৰ কাৰ্ড 2খন পান কাৰ্ড আৰু 4খন ভোটাৰ কাৰ্ড
জাহিৰুদ সাইবাৰ অপৰাধীৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান আৰক্ষী গ্ৰেপ্তাৰ কৰে সাইবাৰ অপৰাধী সাদিকুৰ ৰহমানক ইউপিআই পিন ব্যৱহাৰেৰে পেটিএমৰ জৰিয়তে ধন আত্মসাত কৰি আহিছে সাদিকুৰে জাহিৰুদৰ এজন যুৱকৰ পৰা ইউপিআই জালিয়াতিৰে লুটিছিল এক লাখ টকা ছদিন ধৰি পলাতক ঘগ্ৰাপাৰ থানাৰ অচি বিমান ৰয় পুৰস্কাৰ ঘোষণাৰ পিছতো সন্ধান উলিওৱাত ব্যৰ্থ আৰক্ষী ঘগ্ৰাপাৰ আৰক্ষী থানাত কিশোৰী নিৰ্যাতনৰ ঘটনাৰ অভিযুক্ত হৈছে বিমান ৰয় বিমান ৰয় গ্ৰেপ্তাৰৰ দাবীত বিভিন্ন ছাত্ৰ সংগঠনৰ প্ৰতিবাদ বহিৰাজ্যলৈ শিশু আৰু কিশোৰী সৰবৰাহ অব্যাহত মৰাঝাৰৰ দেৱস্থানৰ এগৰাকী কিশোৰী কাম দিয়াৰ প্ৰলোভনেৰে দিল্লীলৈ নি দেহ ব্যৱসায় চক্ৰৰ ওচৰত বিক্ৰী কৰাৰ অভিযোগ কিশোৰীগৰাকীয়ে কৌশলেৰে পলায়ন কৰিবলৈ সক্ষম হয় নিজকে চৰকাৰী কৰ্মচাৰী বুলি পৰিচয় দি জাহিৰুদৰ এম কে জুৱেলাৰ্ছৰ পৰা ক্ৰয় কৰে সোণ পোৱা আৰ টি জি এছৰ টকাৰ ট্ৰেন্সফাৰ কৰা দেখুৱাই লুটিলে প্ৰায় ন লাখ টকাৰ সোণ জাহিৰুদ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনিচুকীয়া প্ৰবঞ্চক কল্যাণ আৰন্ধৰাই সজাই ড্ৰাগছৰ বিৰুদ্ধে অব্যাহত আছে অভিযান যমুনামুখ আৰক্ষীয়ে ৰেল গেটৰ সমীপৰ পৰা গ্ৰেপ্তাৰ কৰে তিনি ড্ৰাগছ সৰবৰাহকাৰী সৰবৰাহকাৰীকেইটাৰ পৰা আৰক্ষীয়ে জব্দ কৰে 18টাকৈ হেৰইন ভৰ্তি কাঠি কৃষ্ণাৰ পাইকানত মৃতদেহ উদ্ধাৰ এটা পৰিত্যক্ত গৃহত উদ্ধাৰ হৈছে তহিদুল ইছলাম নামৰ এজন যুৱকৰ মৃতদেহ যুৱকজনক ডিঙি চেপি হত্যা কৰাৰ সন্দেহ ৰাইজৰ কোনো ব্যক্তিয়ে মাটি নি হত্যা কৰে বুলি অভিযোগ মাতৃ দক্ষিণ কামৰূপ নগৰবেৰা বালিঝাৰৰ শিঙৰা নৈত নিৰ্দিষ্ট যুৱকৰ মৃতদেহ উদ্ধাৰ হুমায়ুন আলী নামৰ যুৱকজন বিগত চাৰিদিন ধৰি নিখোজ হৈ আছিল মন্দিৰা আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰে ঢেকিয়াজুলিৰ পাণবাৰী সমবায় সমিতিত চিএম ভিজিলেন্সৰ দল 2400 কুইণ্টল চৰকাৰী চাউল কেলেংকাৰীক লৈ তদন্ত বিগত এসপ্তাহ ধৰি চিএম ভিজিলেন্সৰ দলে অব্যাহত ৰাখিছে চাউল কেলেংকাৰী তদন্ত ইতিমধ্যে নজনক গ্ৰেপ্তাৰ কৰাৰ লগতে উদ্ধাৰ কৰে 447 বস্তা চাউল মৰাণ আৰক্ষীয়ে জব্দ কৰে চোৰাংক সৰবৰাহ কৰা 23টা গৰু শিৱসাগৰ দিশে এখন ট্ৰাকত গো ধন সমনি থকা অৱস্থাত জব্দ কৰে আৰক্ষীয়ে ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেন পলাই সাৰিবলৈ সক্ষম শোণিতপুৰৰ বাঁহবাৰী মৌজাৰ অন্তৰ্গত গৰখীয়া পুখুৰী গাঁৱৰ চাৰিটাকৈ পানী খোৱা কুঁৱাত নিশা কোনো দুৰ্বৃত্তই ঢালিলে বিষাক্ত ঔষধ যাক লৈ অঞ্চলবাসীৰ মাজত সৃষ্টি হোৱা আতংকৰ ঘটনাৰ পিছতে বেবেজীয়া আৰক্ষী আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ দল উপস্থিত মাজুলী আৰক্ষীৰ জালত চাৰি গভাইছো চুৰি সন্দেহত আটক কৰা চাৰি যুৱকৰ পৰা জব্দ হৈছে গাঁজা কমলাবাৰী পঞ্চায়তৰ অন্তৰ্গত তামোলনি মিচিংগাঁও চকৰি টিকা আদি অঞ্চলত সঘনাই চলি আহিছে চুৰৰ উপদ্ৰৱ ধুবুৰী চাপৰ হাতীপুটাৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই গছত খুন্দিয়াই ৰাস্তাৰ কাষত বাগৰি পৰিল যাত্ৰীবাহী আল্ট্ৰাবাছ গুৰুতৰভাৱে আহত হয় প্ৰায় 40 গৰাকী যাত্ৰী শিৱসাগৰৰ পৰা ৰঙিয়ালৈ ৰেলেৰে যাত্ৰা কৰা ৰঙিয়া কৰাৰা গড় ভিতৰ গাঁৱৰ মহেশ কলিতা নামৰ ব্যক্তিগৰাকী সন্ধানহীন হৈ আছে শিৱসাগৰত অনুষ্ঠিত মহাপৰিক্ষীয়া সত্ৰ সমাজৰ সভাত অংশগ্ৰহণ কৰি ঘৰলৈ উভতি অহাৰ পথত সন্ধানহীন হৈ পৰে লোকজন বহিৰাজ্যত গেং আক্ৰমণৰ বলি হৈ সন্ধানহীন হৈছে ডিব্ৰুগড়ৰ এগৰাকী ব্যক্তি ৰেলৰ ডবাত উদ্ধাৰ হৈছে মণিবেগ আৰু পৰিচয় পত্ৰ যোৱা 24 জুনত ডিব্ৰুগড়ৰ পৰা বিবেক এক্সপ্ৰেছযোগে কেৰালালৈ গৈছিল টিংখাং দ্বিতীয় 2 নং ধাদুমিয়া গাঁৱৰ ঠেলা দুহিঙীয়া মৰাণৰ বামুনবাৰী ইটাকুৰিত বিদ্যুৎস্পৃষ্ট হৈ এজনৰ মৃত্যু এখন তুলনী বিয়াৰ ৰভা ভাঙি থাকোঁতে বিদ্যুৎস্পৃষ্ট হয় ৰাজেশ কছাৰী নামৰ লোকজন মৰাণ মেডিকেল চেণ্টাৰলৈ লৈ যোৱা হয় যদিও চিকিৎসকে মৃত ঘোষণা কৰে ৰঙিয়াৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ মৰাণ জানত পথ দুৰ্ঘটনাত আহত হৈছে এজন দ্ৰুতবেগী এক্স ইউ ভি 300 বাহনে খুন্দিয়াই আহত কৰে মহাবলী ৰাজগড় নামৰ ব্যক্তিগৰাকী কেন্দুকোনাৰ এখন হোটেলত কৰ্মৰত মহাবীৰ ৰাজগড় দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰে বাহন বিজনীৰ অঘটন শিমলাবাৰী মানাহ নৈত পৰিল যাত্ৰীসহ এখন ই ৰিক্সা বিজনী পাণবাৰী থানাৰ অন্তৰ্গত শিমলাবাৰীৰ পৰা পাতিলা দহালৈ যোৱা মানাহ নৈৰ ওপৰত থকা বাঁহৰ সাঁকো ভাঙি পানীত পৰিল 5 গৰাকী যাত্ৰী স্থানীয় ৰাইজৰ সহযোগত উদ্ধাৰ কৰা হয় যাত্ৰীকেইজন পাত মেলিছে দৰং বিজেপি দৰঙৰ জ্যেষ্ঠ বিজেপিৰ ক্ষোভৰ জোৰ জিলা কাৰ্যালয়ত নহয় মঙলদৈ পিপৰা দোকান চিলাৰাই ভৱনত অনুষ্ঠিত পুৰণি বিজেপি কৰ্মীৰ সভা প্ৰায় 130 গৰাকী জ্যেষ্ঠ বিজেপিৰ সভাত খুব বুজায় বৰ্তমানৰ বিজেপি গুৱাহাটী প্ৰেছ ক্লাবত প্ৰৱজন বিৰোধী মঞ্চৰ সংবাদমেল সম্বোধন কৰে উপমন্যু হাজৰিকা 1974 চনৰ পৰা সমষ্টি পুনৰ নিৰ্ধাৰণ বিষয়টো স্থগিত ৰখা হৈছিল এন আৰ চি বিফল 6 নং দফা বিফল হোৱাৰ বাবে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰা বুলি মিছা কৈছে মুখ্যমন্ত্ৰী এন আৰ চিত সম্পূৰ্ণ ৰেকৰ্ড ডিজিটাইজ কৰা হৈছে ডেলিমিটেশ্যনৰ খিলঞ্জীয়া ৰক্ষা কবচ বুলি অসমৰ ৰাইজক প্ৰতাৰণা কৰা হৈছে 2040ত আমি সংখ্যালঘু হ'ম তেতিয়া কি কৰিব 24ৰ নিৰ্বাচন ভালদৰে পাৰ কৰিবলৈ এইসমূহ ৰাইজক ভুৱা ছবি দেখুৱাইছে বুলি অভিযোগ বিধায়ক আৱাসত গছ কটাক লৈ ক্ষোভ বিধায়ক মৃণাল শইকীয়া নিশাৰ আন্ধাৰত গছ কটা হৈছে বিধায়ক আৱাসত ভিডিঅ' আৰু ফটো ছচিয়েল মিডিয়াত আপলোড কৰিছে বিধায়কগৰাকীয়ে দিনৰ পোহৰত গছ নাকাটি নিশাৰ অন্ধকাৰত গছ কটাক লৈ প্ৰশ্ন উত্থাপন কৰিছে বিধায়কগৰাকীয়ে
তিনি গগৈ নহয় এক গগৈ আহিলেও অসম আগবাঢ়িব নোৱাৰে যদিহে অসমৰ ৰাইজ একত্ৰিত নহয় অভয়াপুৰীত এই মন্তব্য তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাৰ অভয়াপুৰীত এক সাংগঠনিক কাৰ্যসূচীত উপস্থিত থাকি এই মন্তব্য কৰে বিহাৰত বিধানসভা সমষ্টি পূৰ্বৰ 12টাৰ পৰা 15টালৈ বৃদ্ধি কৰাত আদৰণি নিৰ্বাচন আয়োগৰ এই পদক্ষেপক আদৰণি ইউ পি পি এলৰ বিধায়ক লৰেঞ্চ চিকিৎসালয়ত ৰোগীৰ মাজত খ্ৰীষ্টান ধৰ্মৰ প্ৰচাৰ চলোৱা ঘটনাই যোৰহাটত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে একাংশ মহিলাই ৰোগীৰ মাজত খ্ৰীষ্টান ধৰ্মৰ প্ৰচাৰ চলোৱাৰ অভিযোগ এই ধৰ্ম প্ৰচাৰৰ ঘটনাক লৈ সষ্টম হৈ পৰিছে যোৰহাট প্ৰশাসন ডিব্ৰুগড়ৰ বগীবিলত নিৰ্মাণ হ'ব আভ্যন্তৰীণ জল পৰিবহণৰ টাৰ্মিনেল মানকটা ফিল্ডত আধাৰশিলা স্থাপন কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ অনুষ্ঠানত উপস্থিত মন্ত্ৰী বিমল বৰা ৰঞ্জিত কুমাৰ দাস পৰিমল শুক্লবৈদ্য তিনিচুকীয়া জিলাৰ বিভিন্ন সমস্যা সন্দৰ্ভত কাকপথাৰত অসমীয়া যুৱ মঞ্চ সংবাদমেল ডিগবৈ বৰডুমচা ঘাইপথ নিৰ্মাণ কৰা চিকিৎসালয়সমূহত পৰ্যাপ্ত চিকিৎসক নাৰ্ছ তথা ঔষধৰ ব্যৱস্থা কৰা জাগুন ঘাটত পকী দলং মাৰ্কিৰিটা চাংলাং সংযোগী পথ নিৰ্মাণ কৰাৰ দাবী বিধায়ক নিজামুদ্দিন চৌধুৰীৰ মুক্তিৰ দাবীত প্ৰতিবাদ হাইলাকান্দিৰ আলগাপুৰ সমষ্টিৰ বিভিন্ন ঠাইত প্ৰতিবাদ চৌধুৰীৰ সমৰ্থকৰ আৰক্ষী চকীৰ ভিতৰত সোমাই বিজেপি কৰ্মীক মাৰধৰ আৰু প্ৰাণনাশৰ ভাবুকিৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল নিজামুদ্দিন চৌধুৰী কোকৰাঝাৰত ইউ পি পি এলৰ প্ৰতি আক্ৰমণাত্মক হাগ্ৰামাৰ মহিলাৰী বি পি এফে ধাৰাবাহিকভাৱে অব্যাহত ৰাখিছে ধৰ্ণা ইউ পি পি এলে প্ৰমাণ কৰি দেখুৱাওক যে তেওঁলোকে ওদালগুৰি লোকসভা সমষ্টি গঠন হোৱাটো বিচাৰিছিল বুলি প্ৰত্যাহ্বান হাগ্ৰামাৰ প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ বাবে গণস্বাক্ষৰ প্ৰাথমিক শিক্ষকৰ দাবী মানি নললে চৰকাৰক অতিৰিক্ত বানচ ঘূৰাই দিয়াৰ হুংকাৰ 15 দিনৰ সময়সীমা প্ৰাথমিক শিক্ষক সন্মিলনীৰ চানমাৰী শিক্ষক ভৱনৰ পৰা পদযাত্ৰা কৰি মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ গণস্বাক্ষৰ প্ৰতিলিপি শিৱসাগৰত সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাৰ প্ৰতিলিপি দা শিৱসাগৰ নগৰত সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ সৰব টাই আহোম ছাত্ৰ সন্থাৰ স্বতন্ত্ৰ শিৱসাগৰ জিলা সমিতি মঙলবাৰে সংগঠনটোৱে দলমুখ চাৰিআলি দাহ কৰে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা লাহোৱালৰ চাহ বাগিচাই বাগিচাই বৃহৎ প্ৰতিবাদ মঙলবাৰে লাহোৱালৰ কেইবাটাও অঞ্চলৰ চাহ বাগিচাৰ শ্ৰমিকসকল ৰাজপথলৈ ওলাই আহি লাহোৱাল সমষ্টিৰ বিলুপ্তিকৰণলৈ সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ নিউজ 18 অসম নৰ্থ ইষ্টৰ বাতৰি সম্প্ৰচাৰৰ পিছতে ৰাষ্ট্ৰীয় ঘাইপথ মেৰামতি গোৱালপাৰা কৃষ্ণাৰ সোতৰনং ৰাষ্ট্ৰীয় ঘাইপথত সৃষ্টি হৈছিল দহ গাঁত বালি চিমেণ্টেৰে মেৰামতি কৰে পথছোৱা মেৰামতিৰ ব্যৱস্থা কৰে কৃষ্ণাই আৰক্ষী গহপুৰ লোহিতমুখ বালিগাঁৱৰ এটা চাৰিজনীয়া পৰিয়ালৰ হাহাকাৰ পৰিয়ালটোৰ একমাত্ৰ মাতৃৰ বাহিৰে আটাইকেইজন মুখবধিৰ আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোৱে সহায় বিচাৰিছে চৰকাৰ তথা ৰাইজৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰোধিতাৰে হাইলাকান্দিৰ কৃষক মুক্তিৰ সংগ্ৰাম সমিতিৰ প্ৰতিবাদ জিলা উপায়ুক্ত কাৰ্যালয় ঘেৰাও কৰাৰ উদ্দেশ্যেৰে যাত্ৰা কৰা দলটোক আটক কৰে আৰক্ষীয়ে আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত সামান্য হতাহতি উপায় আমগুৰি আৰু লাহোৱাল সমষ্টি বিলুপ্তিকৰণৰ বিৰোধিতাৰে অব্যাহত আছে প্ৰতিবাদ মঙলবাৰে উজনি অসম সমষ্টি সুৰক্ষা সমিতি আৰু আটাচুৰ স্বতন্ত্ৰ শিৱসাগৰ জিলা সমিতিয়ে পৃথকে পৃথকে সাব্যস্ত কৰে প্ৰতিবাদ শিৱসাগৰৰ সৰাগুৰি চাপৰিত ব্ৰহ্মপুত্ৰৰ ভয়ংকৰ খহনীয়া খহনীয়াৰ পৰা পৰিত্ৰাণ বিচাৰি মহাবাহুৰ পাৰত সেৱা কৰি হৰিনাম গাই প্ৰাৰ্থনা কৰে ৰাইজে খহনীয়াত ইতিমধ্যে জাগ হৈছে বহু বিঘা ভূমি জাগ হৈছে বহু পৰিয়ালৰ পাচলি খেতি অসমৰ মাটিত নগাই মাৰণাস্ত্ৰলৈ অব্যাহত ৰাখিছে ভূমি বেদখল সীমান্তত ভয় ভাবুকিৰে ভূমি হস্তগত কৰাত উঠি পৰি লাগিছে নগা জীৱিত মেৰাপানীৰ গড় বস্তিত পুনৰ নগাই হাতত মাৰণাস্ত্ৰলৈ অসমৰ ভূমিত পৰিছে তুৰ্কী চিন্তিত হৈ পৰিছে সীমান্তবাসী মৰণ ফাণ্ডত পৰিণত বাইহাটাৰ পৰা তেজপুৰ মিছন চাৰিআলিৰ সংযোগী 15 নং ৰাষ্ট্ৰ ঘাইপথ সৃষ্টি হৈছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁঠৰ জৰাজীৰ্ণ পথে জলাকলা খুৱাইছে ৰাইজক অসনা সংঘটিত হৈছে দুৰ্ঘটনা শিমলুগড়ৰ থোৰামুখ মূৰ ফুলনি সংযোগী পথৰ জৰাজীৰ্ণ ৰূপ পথটো নিৰ্মাণৰ ছমাহ নহওঁতেই ঠায়ে ঠায়ে দদ গাঁঠৰ সৃষ্টি হৈছে নিৰ্মাণত ব্যাপক অনিয়ম হোৱাৰ অভিযোগ উত্থাপন কৰি তদন্তৰ দাবী জনাইছে অঞ্চলটোৰ দলখন তিনিচুকীয়াৰ চৈখোৱাৰ ঢলা বজাৰৰ পথৰ দুৰৱস্থা পথ নিৰ্মাণৰ দাবীত প্ৰতিবাদ ৰাইজৰ জৰাজীৰ্ণ পথৰ বাবে ৰোগী কণ কণ ছাত্ৰ ছাত্ৰীয়ে চেণ্ডেল হাতত লৈ যাতায়াত কৰিবলগীয়া হয় জৰুৰীকালীন সেৱাৰ 108 বাহনো নাযায় পথছোৱাত বাক্সাৰ 7 গৰাকী যুৱকৰ মহানুভৱতা ৰাইজৰ যাতায়াতৰ সুবিধাৰ বাবে দেৰিং নদীৰ ওপৰত নিৰ্মাণ কৰিলে বাঁহৰ দলং যুৱকেইজনে নিজৰ জেপৰ ধনেৰে নিৰ্মাণ কৰে দলংখন হাজোৰ চাঞ্চল্যকৰ ঘটনা হাজোৰ দামপুৰৰ আমদলাত আকাশৰ পৰা সৰি পৰিল এটা বেলুন বেলুনটোৰ ভিতৰত উদ্ধাৰ হৈছে এটা সক্ৰিয় মেচিন মেচিনটো কোৰিয়াত নিৰ্মাণ বুলি উল্লেখ কৰা হৈছে এজন ব্যক্তিয়ে পথাৰত প্ৰথমে প্ৰত্যক্ষ কৰে বেলুন বকোটাত এনচেফেলাইটিছত শিশু আক্ৰান্ত হৈছে বকোটাৰ বৰদেউ ঢাই গাঁৱত শিশুৰ দেহত ধৰা পৰিছে জাপানীজ এনচেফেলাইটিছ মঙলবাৰে অঞ্চলটোত গুৱাহাটীৰ পৰা পৰ্যবেক্ষক হিচাপে বহুকেইজন স্বাস্থ্য বিভাগৰ কৰ্মচাৰী উপস্থিত হৈছে
ইয়কত লাম্পি ভাইরাসৰ ভয়াবহ সংক্রমণ ইয়ক ৰাজ্যচক্ৰৰ অধীনৰ নৈপৰীয়া এলেকাত হাজাৰ হাজাৰ গোধন আক্রান্ত হৈছে ৰূপত গোপালকসকলক সকাহ দিবলৈ ইয়ক কৃষি বিজ্ঞান কেন্দ্ৰ আৰু পশু চিকিৎসা বিভাগৰ বিদ্যুৎবাদ জাজি মুখত সজাগতা শিবিৰ আয়োজন ডিমত অচিন ৰোগত আক্ৰান্ত হৈছে পশুধন ডিমৰ ৰাজমাই জাপি খজিয়া গাঁৱৰ ঘৰে ঘৰে এতিয়া অচিন ৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছে গৰু কাণ খাই নাই ৰাজ্যৰ ব্যাগুম পশু বিভাগ দৰঙৰ 112খন বিহু কমিটিয়ে আজিও লাভ নকৰিলে চৰকাৰী ধান অৱশেষত বিহু ধাৰ মাৰিবলৈ এগৰাকী সম্পাদকে সিদ্ধান্ত ললে নিজৰ পোহনীয়া গৰু বিক্ৰী চৰকাৰে বিহু সমিতিক আৰ্থিক অনুদান কৰাৰ ঘোষণা কৰাৰ পাছতো লাভ কৰা নাই গোলাঘাট জিলাৰ অসম নাগালেণ্ড সীমান্তৰ মেৰা পানীত ভূত বাংলালৈ পৰিণত কোটিটকীয়া বিয়পি নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পাঁচটা বছৰৰ পাছতো নাই কোনো সুৰক্ষা বাহিনী আৰক্ষী চকীখনত আৰক্ষী নিয়োগ নকৰাত অব্যৱহৃত ঘৰসমূহ গৈছে জহীপুৰ হাতী বাঘৰ পিছত এতিয়া কাজিৰঙাত গড়ে উপদ্ৰৱ চলাইছে কলিয়া বৰ জনাঞ্চলত সোণাৰী কামাখ্যা গাঁৱত গড়ৰ মুক্ত বিচৰণ বিগত এসপ্তাহে কামাখ্যা গাঁৱৰ এখন হাবিত অৱস্থান কৰি আছে এটা গড়ে অঞ্চলটো কৃষকৰ কঠীয়া খাই তহিলং কৰিছে গড়টো বাক্সাত পতাকা ফুটাই জুই জ্বলাই গুলি ফুটাই বনৰীয়া হাতী খেদাৰ চেষ্টা বন বিভাগত বাটাবাৰী আঞ্চলিক বন কাৰ্যালয়ৰ অন্তৰ্গত ভূটানখুটি হস্তিনাপুৰ শিমলাবাৰী আদি গাঁৱত উপদ্ৰৱ চলাই আহিছে বনৰীয়া হাতী মানাহ ৰাষ্ট্ৰীয় উদ্যানত গ্ৰেটাৰ মানাহ কনজাৰ্ভেশ্যন এণ্ড টুৰিজম ডেভেলপমেণ্ট ছচাইটিৰ সংবাদ মেল উদ্যানৰ জীৱ জন্তু নিধন ৰোধ কৰাৰ লগতে উদ্যানখনৰ ক্ষেত্ৰ সঞ্চালক ডঃ বৈভৱ সি মাত্ৰ বৰখাস্তৰ দাবী নৰ পৰা 29 জুলাইলৈ এলানি আন্দোলনৰ কাৰ্যসূচী ঘোষণা কাজিৰঙাৰ পাঁচকটীয়া শিৱ মন্দিৰত তিনিদিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে মহাৰুদ্ৰ যজ্ঞ যজ্ঞত আশীষ ললে মন্ত্ৰী অতুল বৰাই মন্দিৰৰ লিংগভাগ নতুনকৈ প্ৰতিষ্ঠা কৰা হৈছে পশু চাপৰিত এতিয়া নান্দনিক দৃশ্য আকৰ্ষিত কৰিছে সকলোকে আগমন ঘটিছে নতুন নতুন বিভিন্ন প্ৰজাতিৰ পক্ষী জোনাই পশু চাপৰিত বসবাস কৰা সকলক উচ্ছেদ কৰাৰ পাছতে প্ৰস্তাৱিত সংৰক্ষিত বনাঞ্চলৰূপে ঘোষণা কৰিছে জাগীৰোডৰ বাগজাপ আঞ্চলিক সামাজিক সাংস্কৃতিক নাট্য মঞ্চৰ ভিত্তিত দুদিনীয়াকৈ আয়োজন কৰা হৈছে ফটো অসম ভিত্তিত একাংশ নাট প্ৰতিযোগিতা 26 আৰু 27 জুলাই বাগজাপ আঞ্চলিক ৰাস মন্দিৰ প্ৰাংগণত আয়োজন কৰা হ'ব নাট প্ৰতিযোগিতা গ্ৰীষ্মবন্ধৰ সময়ছোৱাত শিক্ষাৰ্থীসকলৰ বাবে গহপুৰ মহকুমা প্ৰশাসনৰ ব্যতিক্ৰমী পদক্ষেপ সপ্তাহজোৰা ছামাৰ শ্ৰাইন কেম্প নামেৰে এটি অগতানুগতিক শিক্ষাদানৰ ব্যৱস্থা প্ৰশাসনৰ ৰং ধেমালিৰ লগতে ব্যৱহাৰিক জ্ঞান দিয়াৰ প্ৰচেষ্টা সীতাপুৰৰ এক ব্যতিক্ৰমী অংগনবাড়ী কেন্দ্ৰ নাচ গান গীত মাতেৰে কণ কণ শিক্ষাৰ্থীক শিক্ষাদান অংগনবাড়ী কেন্দ্ৰটো শিলিখাবাৰী কঢ়ালগাঁও অংগনবাড়ী কেন্দ্ৰটোৰ কৰ্মী দীপামণি দত্ত তৎপৰতাটি ব্যতিক্ৰমী পদক্ষেপ গন্টাৰ্ছ ফিজিঅ'থেৰাপি এণ্ড ৰিহেবিলিটেশ্যন চেণ্টাৰৰ 11 বছৰ সম্পূৰ্ণ সমান্তৰালকৈ বৰপেটাত স্থাপন কৰা ডি পি আৰ চি কেন্দ্ৰটোৱে সফলভাৱে প্ৰতিষ্ঠাৰ 5 বছৰ সম্পূৰ্ণ কৰিলে মৰিয়নীত হেঙুল থিয়েটাৰৰ 34 সংখ্যক নাট্যবৰ্ষৰ আখৰা আৰম্ভণি ৰবি শৰ্মাই হেঙুলৰ মঞ্চত সামৰণি মাৰিব ভ্ৰাম্যমান থিয়েটাৰ অভিনয় জীৱন পৰম্পৰা প্ৰতিশ্ৰুতি আৰু সময়ৰ চেতনাৰ হেঙুল হাইটাল বুলাই 2023-2024 নাট্যবৰ্ষৰ আখৰা মুকলি কৰে মঙলবাৰে সুগন্ধি পখিলাৰ কবি হীৰেণ ভট্টাচাৰ্যৰ 11 সংখ্যক মৃত্যুবাৰ্ষিকী দুয়োটা 11 বছৰীয়া মৃত্যুবাৰ্ষিকী গুৱাহাটীস্থিত বাসগৃহত প্ৰথমবাৰৰ বাবে মৃত্যুতিথিৰ সৈতে পালন কৰা হৈছে আমিনগাঁৱত সৰ্ববৃহৎ ইনডোৰ ষ্টেডিয়ামৰ পুনৰ নিৰ্মাণ মঙলবাৰে মুখ্যমন্ত্ৰীয়ে পৰিদৰ্শন কৰিলে ষ্টেডিয়ামখন 11 আগষ্টত মুকলি হ'ব ইনডোৰ ষ্টেডিয়ামখন 2030 চনৰ ভিতৰত বিশ্বৰ খেলুৱৈ তাৰকাৰ বাবে মুকলি হ'ব আমিনগাঁৱত ইনডোৰ ষ্টেডিয়াম তিনিচুকীয়াৰ শ্ৰীপুৰীয়াত বিপুল চেতিয়াই কঢ়িয়াই আনিছে ৰাষ্ট্ৰীয় সন্মান 16ৰ পৰা 21 জুনলৈ ইণ্টাৰনেশ্যনেল হেল্থ স্পৰ্টছ এণ্ড ফিটনেছ বডি বিল্ডিং এছ'চিয়েশ্যনে দিল্লীত আয়োজন কৰা প্ৰতিযোগিতাত অংশলৈ সন্মান লাভ কৰে বিপুল চেতিয়াই কলিয়াবৰত অনুষ্ঠিত গ্ৰীষ্মকালীন এথলেটিক প্ৰশিক্ষণ শিবিৰ 15 দিনীয়া এই শিবিৰ নাগশংকৰ অলিম্পিয়ান ফুটবলাৰ ডঃ টি আৰ স্মৃতিত অনুষ্ঠিত হৈছে আৰু লখিমপুৰ আৰু ধেমাজিৰ পৰা অহা দুজন প্ৰশিক্ষকৰ নেতৃত্বত অনুষ্ঠিত হৈছে এই শিবিৰ ভাৰতীয় ফুটবলাৰ তথা মুম্বাই চিটি এফ চি তাৰকা লালিয়ন জুৱেলা চাংচেলোৱা AIFFৰ ছিনিয়ৰ শ্ৰেষ্ঠ খেলুৱৈৰ সন্মান আনগৰাকী মহিলা ফুটবলাৰ এপ্লন লেডিজলৈ AIFFৰ ছিনিয়ৰ শ্ৰেষ্ঠ খেলুৱৈৰ সন্মান কলকাতাৰ দক্ষিণ চৌবিশ পৰগণাৰ শাক পাচলিৰ বজাৰত পশ্চিমবংগৰ ৰাজ্যপাল চি ভি আনন্দ বসু ৰাজ্যখনৰ শাক পাচলিৰ বজাৰত অত্যাধিক হাৰত হোৱা মূল্য বৃদ্ধিৰ বুজ ল'বলৈ বজাৰ পৰিদৰ্শন কৰিছে ৰাজ্যপালগৰাকী মধ্যপ্ৰদেশৰ দতিয়াৰত জব্দকৃত বহু সংখ্যক অবৈধ অস্ত্ৰ শস্ত্ৰ আৰু গোলা বাৰুদ ধ্বংস কৰা হৈছে আদালতৰ অনুমতি সাপেক্ষে দতিয়াৰ আৰক্ষীয়ে বহু অপৰাধীৰ পৰা জব্দ কৰা মাৰণাস্ত্ৰসমূহ বুলডোজাৰৰ সহায়ত ধ্বংস কৰে হাজাৰ দ্ৰুতবেগী অনিয়ন্ত্ৰিত এখন চাৰিচকীয়া বাহনে মহতিয়াই লৈ গ'ল কেইবাগৰাকীও পথচাৰী ভয়ংকৰ পথ দুৰ্ঘটনাত মাতৃকন্যাসহ 3গৰাকী কৰুণ মৃত্যু হৈছে গুৰুতৰভাৱে আহত হৈছে আন 4গৰাকী লোক চিচিটিভিত বন্দী হৈছে শিহৰণকাৰী পথ দুৰ্ঘটনাৰ দৃশ্য
মহারাষ্ট্র ভয়ঙ্কর দুর্ঘটনাত 7 জনৰ মৃত্যু এখন কন্টেইনারে খুন্দিয়ালে কেবাখনো বাহন দুর্ঘটনাত মৃত্যু হৈছে 7 জন লোকৰ আহত হৈছে 28 জন ভুলে জিলাৰ কিৰপুৰ তালুকত এই দুর্ঘটনা সংঘটিত হৈছে ভয়ঙ্কর দুর্ঘটনাৰ কিহৰণ কাৰ্য সম্বন্ধি হৈছে সিসি কেমেৰা ইৰাক নদীৰ পাৰত হহ মৃত মাছ উদ্ধাৰ হৈছে প্ৰচণ্ড খৰাঙৰ বাবে দক্ষিণ পূব ইৰাকত নদীত উদ্ধাৰ হৈছে হাজাৰ হাজাৰ মৃত মাছ দীৰ্ঘদিনে বৰষুণ নোহোৱাৰ বাবে প্ৰবল খৰাঙে দেখা দিছে চহৰখন আমেরিকা ভারতে দূতাবাসত খালিস্তানী আক্রমণ আমেরিকা সান ফ্রান্সিসকো খালিস্তানী আক্রমণ সান ফ্রান্সিসকো ভারতে দূতাবাসত অগ্নিসংযোগৰ চেষ্টা সমৰ্থন ভারতে দূতাবাসত আক্রমণক লৈ গৰিহণা কানাডাত খালিস্তানী সমৰ্থনৰ পোষ্টাৰিং খালিস্তানী ফ্ৰীডম ৰেলী পোষ্টাৰ আঁৰিলে কানাডাত ঘটনাক লৈ দিল্লীস্থিত কানাডাৰ ৰাষ্ট্ৰদূত তলব বিদেশ মন্ত্ৰালয় খালিস্তানী কোনো স্থান নিদিবলৈ আহ্বান বিদেশ মন্ত্ৰালয় আমেরিকা অষ্ট্ৰেলিয়া কানাডা ব্ৰিটেইন কৈ আহ্বান বিদেশ মন্ত্ৰী এছ জয়শংকৰ ইউক্রেইনের সুমিত রাশিয়া ড্রোন আক্রমণ আক্রমণ দুটা আবাসিক অট্টালিকার বিস্তর ক্ষতি দুজনের মৃত্যু আর 15 আহত হওয়ার খবর পূব ইউক্রেইনত উদ্ধারকারী দলের যুদ্ধকালীন তৎপরতা রাশিয়া সীমান্তর অঞ্চল পুনর্নির্মাণের কাম আরম্ভ কিভ যুদ্ধের এমাহর পিছত শেপিকিন শহরত পুনর্নির্মাণের কাম যুদ্ধগতিত অব্যাহত আছে শহরখনের হাজার হাজার লোকের অস্থায়ী শিবিরে স্থানান্তর করা হয়েছে অস্ট্রেলিয়াত উপস্থিত ইন্দোনেশিয়ার রাষ্ট্রপতি জোকো উইদোদো অস্ট্রেলিয়ার প্রধানমন্ত্রী অ্যান্টনি আলবানিজর সহ অনুষ্ঠিত হবলগীয়া এক বৈঠকের সিডনীত উপস্থিত হয়েছে ইন্দোনেশিয়ার রাষ্ট্রপতিগী ভেনিজুয়েলার স্বাধীনতা দিবসের পূর্বে চলিল সামরিক পেরেডর আখরা 5 জুলাইত ভেনিজুয়েলা 212 সংখ্যক স্বাধীনতা দিবস উপলক্ষে দেশখনের সেনাবাহিনীর দলে চলাইছে পেরেডর আখরা পেলেস্টাইনের জেনিন শহরত শুনবলে পাওয়া গেল প্রচণ্ড বোমা বিস্ফোরণের শব্দ পেলেস্টাইনিকসকলে ইসরায়েল সেনাবাহিনীর উপর শিলগুটি নিক্ষেপ করার বিস্ফোরণ সংঘটিত করবলে বাধ্য হয় সেনা জওয়ানসকল গুয়াতেমালাত নির্বাচনের ফলাফল পুনরীক্ষণের দিয়া রায়দানের বিরুদ্ধে প্রতিবাদ রাষ্ট্রপতি নির্বাচনের ফলাফল পুনরীক্ষণের ন্যায়াধীকরণের রায়দানের বিরুদ্ধে গুয়াতেমালা শহরের উচ্চতম নির্বাচনী আদালতের সম্মুখত বহুলোকে প্রতিবাদ সাব্যস্ত করে ইসরায়েলের বেন গুরিয়ান আন্তঃরাষ্ট্রীয় বিমানবন্দরত সরকারের ন্যায়িক সংস্কারের বিরুদ্ধে উত্তাল প্রতিবাদ আন্তঃরাষ্ট্রীয় বিমানবন্দরটিলে অহা যাওয়া করা টার্মিনেলটির বাহন সমূহর প্রবেশ বাধা প্রদান করে শতাধিক লোকে সাব্যস্ত করে প্রতিবাদ উরুগুয়ের কারস্কো আন্তঃরাষ্ট্রীয় বিমানবন্দরত ড্রাগস এনফোর্সমেন্ট অভিযান এই অভিযানত মাদ্রিদলে যাওয়া এজন যাত্রীর বেগর 6.5 কিলোগ্রাম নিখিত কোকেইন জব্দ করা হয়েছে ইকুয়েডরের আমাজনত সোণ খননের ধ্বংসর গড়াহত বনাঞ্চলসমূহ আমাজনের জাতুনিয়াকু নদী কাষেরে 21 কিলোমিটার দৈর্ঘ্যর পথত থাকা গছ গছনিসমূহ কাটি চলা খনন কার্য পর্যটনের উপর জীবন নির্বাহ করা সম্প্রদায়সমূহলৈও ভাবুকি কঢ়িয়াই আনিছে প্রবল বানর মাজত আরোহী সহ আবদ্ধ হয়েছে এখন বাহন চীনের হেনান প্রদেশের সান মেনসিয়াত সংঘটিত হয়েছে ঘটনা হঠাৎ বানর কোপাল খুঁটর মাজত আবদ্ধ হয়ে পড়া বাহনখনের স্থানীয় বাসিন্দাসকলে উদ্ধার করে আরোহীসকলের প্রাণ ব্রাজিলের আমাজনত অনুষ্ঠিত হয় বার্ষিক বয় বুম্বা লোককথা উৎসবের সামরণি পড়ে সোমবারে বার্ষিক বয় বুম্বা লোককথা উৎসবের সামরণি দিনটিত আমাজন নদীর কাষত থলুয়া সংস্কৃতির উপর আধারিত সাংস্কৃতিক অনুষ্ঠানের জড়িয়ে সামরণি পড়ে ইয়ারি সুতরাং বিদায় লৈছো নমস্কার।